নমস্কাৰ মই নৱদৰে আপোনালোক সকলোকে অন্য এটা ক্লাছৰ মাজলৈ স্বাগতম জনাইছো আজি আমাৰ স্পোকেন ইংলিছৰ স্টেপ 2 ত আমি শিকো কন্টিনিউয়াস সেন্টেন্সবোৰ আমি কেনে ধৰণে ক'ব পাৰো আমি তিনটা কন্টিনিউয়াস পাও প্ৰেজেন্ট কন্টিনিউয়াস পাষ্ট কন্টিনিউয়াস আৰু ফিউচাৰ কন্টিনিউয়াস প্ৰেজেন্ট কন্টিনিউয়াস মানে হল বৰ্তমানত চলি আছে পাষ্ট কন্টিনিউয়াস মানে হল অতীতত চলি আছিল আৰু ফিউচাৰ কন্টিনিউয়াস মানে হল ভৱিষ্যতে চলি থাকিব আপোনালোকে এই কন্টিনিউয়াস টেন্সৰ বিষয়ে হয়তো নিশ্চয় শুনিছে বা ইয়াৰ ষ্ট্ৰাকচাৰৰ বিষয়ে হয়তো আপোনালোকে বহুতেই জানে কিন্তু আমি এটা কথা মন কৰিবলগীয়া যে আমি পাষ্ট কন্টিনিউয়াস বা ফিউচাৰ কন্টিনিউয়াস কেতিয়াবা কিছুমান সিচুৱেচনত ইউজ কৰিব লগা হয় আমি কেনে ধৰণে কোনবোৰ সিচুৱেচনত ইউজ কৰিম সকলোখিনি জানিম আজিৰ এই ভিডিঅটোত গতিকে ভিডিঅটো স্কিপ নকৰাকৈ হেকলৈকে চাব হেকলৈকে চালে আপোনালোকে ডেফিনেটলি কন্টিনিউয়াস সেন্টেন্সবোৰ আমি কেনে ধৰণে ফৰ্ম কৰো বা কি সিচুৱেচনত ইউজ কৰো সকলোখিনি জনাৰ লগতে ইয়াক কেনে ধৰণে প্ৰেক্টিস কৰিব তাৰ বিষয়ে মই আপোনালোকক কৈ যাম আৰু এইখিনিতে আপোনালোকক এটা কথা জনাই লওঁ আপোনালোকে যদি ভিডিঅটো চাই ভাল পায় প্লিজ লাইক আৰু শেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিঅ আনিম আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু ভিডিঅবোৰ চাব পাৰিব এতিয়া হক আমি ভিডিঅটো আৰম্ভ কৰো প্ৰথমতে চাও আমি কন্টিনিউয়াস টেন্সৰ ষ্ট্ৰাকচাৰ কন্টিনিউয়াস টেন্সৰ ষ্ট্ৰাকচাৰ তিনিটা টেন্সৰ কাৰণে আমি বেলেগে শিকিব নালাগে আমি একেটা ষ্ট্ৰাকচাৰকে তিনিটা টেন্সৰ বাবে ইউজ কৰিব পাৰো আমি প্ৰেজেন্ট কন্টিনিউয়াসৰ বাবে ইউজ কৰিব পাৰো আমি পাষ্ট কন্টিনিউয়াসৰ বাবে ইউজ কৰিব পাৰো বা আমি ফিউচাৰ কন্টিনিউয়াস টেন্সৰ বাবে ইউজ কৰিব পাৰো আমি কেনে ধৰণে ইউজ কৰিম আমি জাস্ট যেটো ষ্ট্ৰাকচাৰ বেসিক ষ্ট্ৰাকচাৰ পাও সেই ষ্ট্ৰাকচাৰটোত অকমান চেঞ্জেস কৰিলে সকলোখিনি আমি সহজে ফৰ্ম কৰিব পাৰো আমি যেটো ষ্ট্ৰাকচাৰ পাও আপোনালোকে বোৰ্ডত হয়তো নিশ্চয় দেখিছে সাবজেক্ট প্লাস বি ভাৰ্ব প্লাস ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম প্লাস অবজেক্ট এই ষ্ট্ৰাকচাৰটো আমি প্ৰেজেন্ট টেন্সৰ বাবেও ইউজ কৰিব পাৰো আমি পাষ্ট টেন্সৰ বাবেও ইউজ কৰিব পাৰো এই ষ্ট্ৰাকচাৰটো দুইটা টেন্সতে ইউজ হয় আপোনালোকে হয়তো নিশ্চয় জানে বি ভাৰ্বৰ रूप केटा হয় am is are was were so আমি প্ৰেজেন্ট টেন্সত বি ভাৰ্বৰ ৰূপ am is আৰু are ইউজ কৰো বি ভাৰ্ব আমি প্ৰেজেন্ট কন্টিনিউয়াসৰ বাবে am is are ইউজ কৰো আৰু পাষ্ট কন্টিনিউয়াসৰ বাবে আমি ইউজ কৰো was আৰু were এই ডিফাৰেন্স কোন আপোনালোকে জানি ললে আপোনালোকে যি কোনো টেন্সৰ প্ৰেজেন্ট কন্টিনিউয়াসে হওক বা পাষ্ট কন্টিনিউয়াসে হওক যি কোনো টেন্সৰ আপোনালোকে সেন্টেন্স ফৰ্ম কৰিব পাৰিব আৰু এতিয়া কথা হল আমি ফিউচাৰ কন্টিনিউয়াসৰ লগত ইয়াক কেনে ধৰণে ৰিলেট কৰিম ফিউচাৰ কন্টিনিউয়াসৰ বাবে আপুনি এই ষ্ট্ৰাকচাৰটো ৰিলেট কৰিবলৈ যাওঁতে আপুনি এটা কথাই মনত ৰাখিব লাগে এই বি ভাৰ্বটোৰ ঠাইত আপুনি সিম্পলি উইল বি ইউজ কৰিলে আমি বাক্যটো কাৰেক্টলি লিখিবও পাৰো আমি কাৰেক্টলি ক'বও পাৰো আমি এই ডিফাৰেন্স কোন মনত ৰাখি ললে সকলোখিনি সেন্টেন্স আমি ফৰ্ম কৰিব পাৰো am is or was were আৰু will be am is our present continuous was were past continuous আৰু will be future continuous আমি ইউজ কৰো গতিকে আপোনালোকৰ বাবে কেইটামান এক্সাম্পল আছে এই এক্সাম্পল কেইটাৰ সৈতে মই যেতিয়া আপোনালোকক কম আপোনালোকে সহজে বুজি পাই যাব সো এক্সাম্পলৰ সৈতে আমি বুজিবলৈ যত্ন কৰোৱা হওক এটা চাওক প্ৰথম এক্সাম্পলটো চাওক প্ৰথম এক্সাম্পলটো কি কৈছে he is baking a cake he is baking a cake he is he to whole subject is to whole verb he is baking verb continuous form he is baking a cake to whole object so ami a2 structure to form korilu so he subject is present continuous or verb he is baking a cake he eta cake bonai ase next example to talk next example to ki koise he is installing a fan in his room he is installing a fan in his room he subject is to whole present continuous or verb installing verb continuous form a fan eta ekhon fan eta object in his room tar roomot so ene dhorone ami present continuous tense use koro prothom bakyote kole he is baking a cake he eta cake bonai ase bortoman samoyot bonai ase he is installing a fan in his room he roomot ekhon fan logai ase bortoman samoyot logai ase so bortoman samoyot jetia kono eta kam kori ase boli ko tene khetrot ami present continuous tense use koro so structure to apnaloke hoyto nishoy dekhiche structure to follow kori ei bakyobur koboloi jotno koribo apnalokok moi theory khini di goisu apnaloke practice korok ene dhonor bakyot jiman pare himan form korok apuni likhok apuni jetia ene dhonor bakyo form koribo ene dhonor bakyo likhibo jimane apuni bakyobur kobo jimane apuni bakyobur bonabo himane apnalokor babe ei tense bur সহজ হৈ পৰিব আমি যেতিয়ালৈকে প্ৰেক্টিস নকৰো আমি যেতিয়ালৈকে এনে ধৰণৰ বাক্য বনাবলৈ যত্ন নকৰো তেতিয়ালৈকে আমাৰ বাবে এই বাক্যবোৰ সহজ হৈ নপৰে সো এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে she was playing a guitar এই থাৰ্ড নম্বৰ এক্সাম্পলটো she was playing a guitar she was মানে হল
past form. So she was playing past continuous. She was playing a guitar. তাই এখন গিটাৰ বজাই আছিলে. She was playing a guitar. তাই এখন গিটাৰ বজাই আছিলে. এটা সক এই বাক্যটো তাই এখন গিটাৰ বজাই আছিলে. কেতিয়া বজাই আছিলে বুলি আমি কোৱেশ্চন কৰিব পাৰোঁ. কেতিয়া বজাই আছিলে? সেই তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰোঁ যে I went to her room. I went to her room. মই তাইৰ ৰুমলৈ গৈছিলোঁ. She was playing a guitar. তাই এখন গিটাৰ বজাই আছিলে. So মানে মই যেতিয়া গৈ পাই দেখিছিলোঁ তাই এখন গিটাৰ বজাই আছিলে. এনেকুৱা সিচুৱেচনত আমি past continuous ইউজ কৰিব লগা হয়. সদায় মনত ৰাখিব past continuous tense means আপোনাৰ তাহেই continuous tenseটোৰ লগত অন্য এটা একচনৰ কথা উল্লেখ থাকে. So মই কৈছোঁ যে when I went to her room she was playing a guitar. When I went to her room মই যেতিয়া তাইৰ ৰুমলৈ গৈছিলোঁ she was playing a guitar. তাই এখন গিটাৰ বজাই আছিলে. বা আমি when to ইউজ নকৰাকৈ আপোনালোকক কৈছিলোঁ যে I went to her room. মই তাইৰ ৰুমলৈ গৈছিলোঁ. I saw that. মই দেখিছিলোঁ যে she was playing a guitar. তাই এখন গিটাৰ বজাই আছিলে. আমি এনে ধৰণৰ বাক্যখিনি ক'ব পাৰোঁ. এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে they were playing a match. They were playing a match. সিহঁতি এখন মেটচ খেলি আছিলে. এই বাক্যটো চা 4 নম্বৰ. They were playing a match. সিহঁতি এখন মেটচ খেলি আছিলে. কেতিয়া খেলি আছিলে? মই যেতিয়া দেখিছিলোঁ সিহঁতি এখন মেটচ খেলি আছিলে. মই ক'ব পাৰোঁ যে I went to the field. I went to the field. মই ফিল্ডলৈ গৈছিলোঁ. I saw that they were playing a game. But they were playing a match. I went to the field. মই ফিল্ডলৈ গৈছিলোঁ. I saw that they were playing a match. মই দেখিছিলোঁ যে সিহঁতি এখন মেটচ খেলি আছিলে. মই ফিল্ডলৈ গৈছিলোঁ আৰু সিহঁতি এখন মেটচ খেলি আছিলে. তেনেকুৱা ক্ষেত্ৰত আমি past continuous tense ইউজ কৰোঁ. এটা চাওক নেক্সট এক্সাম্পল কেইটা. নেক্সট এক্সাম্পলটো ফিউচাৰ কন্টিনিউয়াছ টেন্সৰ. নম্বৰ এক্সাম্পলটো কি কৈছে she will be reading a book. She will be. ইয়াত আছে will be. Will be means future continuous. She will be reading future continuous tense. So আমি বাক্যটো ক'লো she will be reading a book. তাই এখন কিতাপ পঢ়ি থাকিব. মই যদি বাক্যটো কওঁ তুমি যেতিয়া ঘৰ গৈ পাবাগৈ তাই এখন কিতাপ পঢ়ি থাকিব. তুমি যেতিয়া ঘৰ গৈ পাবাগৈ তাই এখন কিতাপ পঢ়ি থাকিব. তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে ক'ম when you reach home she will be reading a book. When you reach home she will be reading a book. তুমি যেতিয়া ঘৰ গৈ পাবাগৈ তাই এখন কিতাপ পঢ়ি থাকিব. তেনেকুৱা ক্ষেত্ৰত আমি future continuous tense ইউজ কৰোঁ. নেক্সট এক্সাম্পলটো চাওক. নেক্সট এক্সাম্পলটো কি কৈছে he will be watching TV. He will be watching TV. মই একেটা বাক্যকে আমি ক'ব পাৰোঁ যে তুমি যেতিয়া ঘৰ গৈ পাবাগৈ সি টিভি চাই থাকিব. When you reach home he will be watching TV. He will be watching TV. সি টিভি চাই থাকিব. এনে ক্ষেত্ৰত আমি future continuous tense ইউজ কৰোঁ. সো আশা কৰোঁ আপোনালোকে এই বাক্যবোৰ যিকেইটা বাক্য দেখিলে যিকেইটা এক্সাম্পল দেখিলে এই এক্সাম্পল কেইটাৰ দৰে অন্য বিভিন্ন বাক্য বনাবলৈ যত্ন কৰক. আপুনি আপোনাৰ সাৰাউণ্ডিং এৰিয়াত যিখিনি এক্টিভিটি হৈ থকা দেখিছে সেইখিনি প্ৰেজেন্ট কন্টিনিউয়াছত বনাওক বা যোৱাকালি যিখিনি দেখিছিলে সেইখিনি পাষ্ট কন্টিনিউয়াছত বনাওক বা আপুনি অহা কাইলৈ কি কি কৰিব বা কি কি কৰি থাকিব তেনেকুৱা ক্ষেত্ৰত আপুনি ফিউচাৰ কন্টিনিউয়াছত বাক্যখিনি বনাবলৈ যত্ন কৰক. আপোনাৰ যিখিনি ডেইলি লাইফত হৈ আছে সেইখিনিকে আপুনি বনাবলৈ যত্ন কৰক. সেইখিনি যেতিয়া বনাব পাৰিব তেনে ক্ষেত্ৰত আপোনালোকে সহজে এনে ধৰণৰ বাক্যবোৰ ফৰ্ম কৰিব পাৰিব. আৰু ষ্ট্ৰাকচাৰৰ কাৰণে চিন্তা কৰিব নালাগে. ষ্ট্ৰাকচাৰ আপোনালোকক মই দেখাই আহিলো. এই ষ্ট্ৰাকচাৰটোকে আপুনি যিকোনো টেন্সৰ বাবে ইউজ কৰিব পাৰে. তো আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় বুজি পালে আমি কন্টিনিউয়াছ টেন্সৰ বাক্যবোৰ কেনে ধৰণে ফৰ্ম কৰিব পাৰোঁ বা কেনে ধৰণে অতি সহজে এইখিনি আমি শিকিব পাৰোঁ. যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব. আৰু কমেণ্ট কৰি মোক জনাব আপোনালোকে এই ভিডিঅ'টোৰ পৰা কন্টিনিউয়াছ টেন্সৰ বিষয়ে কিমান শিকিব পাৰিলে. আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব. মই যেতিয়াই এনে ধৰণৰ ইংলিছ লাৰ্ণিঙৰ ভিডিঅ' আনিম আপোনালোকে লগে লগে নটিফিকেশ্যন পাব আৰু ভিডিঅ'বোৰ চাই আপডেট হৈ থাকিব পাৰিব. Thank you for watching this video.